এইবাৰ বিপদত পৰিছে ৰামদেৱ। মহিলাক লৈ কৰা অপমানজনক মন্তব্যই বিতৰ্কৰ সৃষ্টি কৰাৰ পিছতে অৱশেষত ক্ষমা বিচাৰিলে যোগগুৰু ৰামদেৱে। ৰামদেৱে কিয় মহিলাসকলক ক্ষমা বিচাৰিবলগীয়া হ'ল আৰু কি মন্তব্য কৰিছিল এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক সবিশেষ জনাম। গতিকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাই থাকিব। লগতে কৈ থওঁ, যদিহে আমাৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব নকৰাকৈ চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। মহিলাসকলে কাপোৰ নিপিন্ধিলেও ধুনীয়া লাগে, ৰামদেৱে এনেদৰে মন্তব্য কৰিছিল। আৰু তাৰ পিছতে ৰামদেৱে কৰা এই মন্তব্যৰ বিৰুদ্ধে সৰব হৈ পৰিছিল দেশৰ বিভিন্ন মহিলা সংগঠন। মহাৰাষ্ট্ৰ ৰাজ্যিক মহিলা আয়োগৰ অধ্যক্ষ ৰূপালী চকংকৰেও যোগগুৰু ৰামদেৱলৈ ইমেইল প্ৰেৰণ কৰি 72 ঘণ্টাৰ ভিতৰত তেওঁ কৰা বিতৰ্কিত মন্তব্যৰ সন্দৰ্ভত স্থিতি স্পষ্ট কৰিবলৈ দাবী জনাইছিল। ইয়াৰ পিছতে ৰূপালী চকংকৰে জানিবলৈ দিয়া মতে ইতিমধ্যে ৰামদেৱে ইমেইল যোগে নিজৰ মন্তব্যৰ বাবে মহিলা আয়োগৰ ওচৰত দুখ ব্যক্ত কৰাৰ লগতে ক্ষমা বিচাৰিছে। অৱশ্যে ৰামদেৱে তেওঁৰ মন্তব্য বিকৃতভাৱে উপস্থাপন কৰি বিতৰ্কৰ সূত্ৰপাত ঘটোৱা বুলিও মন্তব্য কৰে। উল্লেখ্য যে শুক্ৰবাৰে মুম্বাই থানেত অনুষ্ঠিত এক বিনামূলীয়া যোগ প্ৰশিক্ষণ কাৰ্যসূচীত অংশগ্ৰহণ লৈ মহিলাক লৈ আপত্তিজনক মন্তব্য কৰিছিল যোগগুৰু ৰামদেৱে। মঞ্চত মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰীৰ পত্নীসহ অনেক মহিলা উপস্থিত থকা অনুষ্ঠানটোত ৰামদেৱে কথাই কথাই মহিলাই একো নিপিন্ধিলেও ধুনীয়া লাগে বুলি মন্তব্য কৰিছিল। ৰামদেৱৰ এই মন্তব্যৰ পিছতে জাঙোৰ খাই উঠে বিভিন্ন মহিলা দল সংগঠনৰ লগতে ৰাজনৈতিক নেতাসকলো। ৰামদেৱে এনেধৰণৰ মন্তব্য কৰি মহিলাক অপমান কৰা বুলি দাবী কৰি তাৰ বাবে ক্ষমা খোজাৰ দাবী জনায় বিভিন্ন মহলে। তাৰ পিছতে 72 ঘণ্টা পূৰ্ণ নহওঁতেই যোগগুৰু ৰামদেৱে তেওঁ কৰা মন্তব্যৰ দুখ ব্যক্ত কৰি ক্ষমা বিচাৰিলে। এই বিষয়ত আপোনালোকৰ মন্তব্য তলৰ কমেণ্ট ছেকশ্যনত জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো ইমানেই আছিলে, শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।